নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল মৃদুলা ব্লগছলৈ আপোনালোক সকলোটিকে স্বাগতম জনাই মই আজি অন্য এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, যিহেতু মহালয়া একেবাৰে সমাগত, 14 অক্টোবৰ ছাব্বিছ আহিন মহালয়া পৰিছে। মই ইয়াৰ আগত আপোনালোকক মহালয়াৰ তাৰিখ, দুৰ্গা পূজাৰ সময়সূচী দিছিলোঁ, কিন্তু মই আজি আপোনালোকৰ ওচৰলৈ মহালয়াৰ এই বিশেষ দিনটোত, শুভ দিনটোত কি কি কৰিব লাগে, কিনো টিপছ আছে, কি কৰিলে আপোনালোকৰ ঘৰত লক্ষী বসতি হ'ব, টকা পইচাৰ অভাৱ গুচিব, তেনেকুৱা কেইটামান আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ এতিয়া একেবাৰে সামান্য জ্ঞানেৰে। গতিকে ভুল ত্ৰুটি কিবা হ'লে আপোনালোকে মোক আঙুলিয়াই দিব, আৰু যদি ভাল লাগে মোৰ ভিডিঅ'টো এতিয়া লাইক কৰিব, কমেণ্ট বক্সত কমেণ্ট কৰিব। এতিয়া মই আজি আপোনালোকক ক'বলৈ আহিছোঁ মহালয়াৰ দিনানো কি কৰিব লাগে, মহালয়াৰ দিনা কৰিবলগীয়া কি কি কাম আছে। যিহেতু মহালয়াৰ দিনাই মা দুৰ্গা ধৰালৈ অৰ্থাৎ পৃথিৱীলৈ নামি আহে, সেয়েহে পুৱা সোনকালে শুই উঠিব লাগে, মানে যিটো ধূপমুকালি বুলি কয়, সোনকালে ধূপমুকালিতে শুই উঠি এঘটি পানী, ঘটি এটাত এঘটি পানী ল'ব, তাত অলপ গংগাজল মিলাব। গংগাজল যদি ঘৰত নাই, আগদিনাখনেই পূজা সামগ্ৰী থকা দোকানত কিনিবলৈ পাই অলপ গংগাজল আনি থ'ব, আৰু তাত এটি তুলসী পাত দি দিব। তুলসী পাত যিহেতু গংগাজল পবিত্ৰ কৰে। ইয়াৰ পিছত অলপ পানী আপোনাৰ ঘৰৰ যিখন মূল দুৱাৰ, মূল দুৱাৰ মানে মূল দুৱাৰখন সদায় মানুহৰ পূবফালে থাকে, কিন্তু ঘৰৰ বনোৱাৰ সুবিধা অনুসৰি কিছুমানে মূল দুৱাৰখন দক্ষিণফালেও কৰে। সেই মূল দুৱাৰখনৰ দুৱাৰডলিত অলপ পানী, দুৱাৰডলিত আমি অলপ পানী ছটিয়াই দিব, যিখন মূল দুৱাৰ। তাৰপিছত অলপ পানী সূৰ্য, যিহেতু উদিত সূৰ্য পুৱাই ওলাই আহে, সূৰ্যলৈ চাই প্ৰণাম কৰি অলপ পানী অৰ্পণ কৰিব, আৰু অলপ পানী আপোনাৰ গোটেই ঘৰখনতে, তাত অলপ অকণমান হালধি মিলাই ল'ব, হালধি মিলালে ভাল, গোটেই ঘৰখনতেই ছটিয়াই দিব। এনে কৰিলে ঘৰখন শুদ্ধ হয় বুলি কোৱা হয়, তাত কোনো অশুভ শক্তি প্ৰভাৱ নপৰে, সেয়েহে এনে কাম মহালয়াৰ দিনাখন পুৱাই কৰিলে ভাল। আৰু মহালয়াৰ দিনা পুৱা অলপ মুকলি আকাশৰ তলত খোজকাঢ়িলে ভাল, মুকলি আকাশৰ তলত খোজকাঢ়িলে ভাল। বিশ্বাস কৰা হয় যে মহালয়াৰ দিনা ধৰালৈ অৰ্থাৎ পৃথিৱীলৈ মা দুৰ্গা নামি আহে, আৰু তেওঁৰ কৃপা দৃষ্টি যাতে সকলোৰে ওপৰত পৰে, আৰু সকলো দুখ কষ্ট যাতে লাঘৱ হয়, সেই ভাবি সকলো মুকলি আকাশৰ তললৈ ওলাই আহে। আমিও যাওঁ আৰু বহুত মানুহ আমি লগ পাওঁ। মহালয়াৰ দিনাখন জানিব লগা আৰু কেইটামান কথা থাকে, আপোনালোক বহুতে হয়তো জানে আৰু কোনোবাই হয়তো নাজানিব পাৰে। মহালয়াৰ আগত ঘৰত যদি ক'ৰবাত মকৰা জাল আছে, সম্পূৰ্ণ চাফা কৰক। মকৰা জাল থাকিলে মা দুৰ্গা ঘৰত প্ৰৱেশ কৰিব নোৱাৰে, লক্ষী ঘৰত প্ৰৱেশ কৰিব নোৱাৰে। তাৰোপৰিও ঘৰত যদি বন্ধ ঘড়ী থাকে, ভগা আইনা থাকে, ফটা জোতা চেণ্ডেল থাকে, এই সকলো ঘৰৰ পৰা উলিয়াই ঘৰখন সম্পূৰ্ণ চাফা কৰিব। মুঠৰ ওপৰত অলাগতিয়াল যিটো বস্তু বুলি গণ্য কৰা হয় বা অদৰকাৰী বুলি গণ্য কৰা হয়, সেই বস্তু ঘৰৰ ভিতৰৰ পৰা উলিয়াই পেলাওক। ঘৰখন চাফ চিকুণ কৰিলে ঘৰখনৰ অশুভ শক্তি নাশ হোৱাৰ লগতে নিজৰ মনটোও পবিত্ৰ লাগে, নহয় জানো বন্ধু বান্ধৱীসকল? বন্ধু বান্ধৱীসকল, আৰু এটা কথা, লক্ষ্মী বসতিৰ টিপছ আপোনালোকক আৰু এটা মই দিবলৈ ওলাইছোঁ। অকল লক্ষ্মী বসতিয়েই নহয়, ঘৰত ধন টকা পইচা বৃদ্ধি হয় আৰু উন্নতি হয় বুলি বিশ্বাস কৰা হয়। মহালয়াৰ দিনা যিহেতু পুৱা সোনকালে উঠা হয়, সকলো মানুহ সোনকালে উঠে, উঠা হয় সেই সময়তে, ধূপমুকালিতে আৰু, সেই সময়তে
ওচৰৰ কোনোবা এঘৰ মানুহৰ পৰা কেইটামান অপৰাজিতা ফুল চুৰ কৰক আৰু সেই ফুলকেইপাহ আপোনালোকে গা পা ধুই সুন্দৰকৈ গোহাঁই ঘৰত যেতিয়া সোমাব থাপনাত ফুলকেইটা কেইপাহ ৰাখক। ধূপ চাকি জ্বলাই আপোনাৰ নিত্য নৈমিত্য যি কৰ্ম যি ধৰণে পূজা অৰ্চনা কৰে সেইখিনি কৰক। কৰাৰ পিছত যদি আছে আপোনাৰ ঘৰত ৰূপৰ কিবা পাত্ৰ সেই ৰূপৰ পাত্ৰত ফুলকেইটা ভৰাই আপোনাৰ গডৰেজৰ লোকালতে হওক পবিত্ৰ ঠাইত সেইটো থৈ দিয়ক। যদি ৰূপৰ তেনেকুৱা কোনো পাত্ৰ নাই এখন পবিত্ৰ বগা কাপোৰ মানে মাৰ্নকঢ়া কাপোৰ সেই কাপোৰত বান্ধিও আপোনালোকে এটুকুৰা ভাল ঠাইত য'ত নেকি বাহিৰে যাবলগীয়া নহয় বাহিৰে চুব লগা নহয় বিশেষকৈ লকাৰটোৱে আটাইতকৈ বেষ্ট আপোনালোকে তাত ৰাখিব পাৰে। এনে কৰিলে বন্ধু বান্ধৱীসকল লক্ষী বসতিৰ লগতে ধন টকা পইচা হয় বুলি বিশ্বাস। বন্ধু বান্ধৱীসকল মহালয়াৰ উপলক্ষে মই মোৰ সামান্য জ্ঞানেৰে বহুতখিনি কথা আপোনালোকক জনালোঁ। মই যিখিনি জানো সেইখিনি কথা ক'লোঁ। মই এই কথাখিনি এই কামখিনি মই কৰোঁ আৰু মই বিশ্বাসো কৰোঁ আপোনালোকেও কৰি চাব নিশ্চয় ফলপ্ৰসূ হ'ব বুলি মোৰ বিশ্বাস। আজি মহালয়াৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিবলৈ লৈছোঁ। যদি ভাল লাগে আপোনালোকে এটি লাইক কৰিব নাপাহৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক অনুপ্ৰাণিত কৰিব বুলি মোৰ বিশ্বাস। আৰু মোৰ ভিডিঅ' মই ইটোৰ পিছত সিটো দি থাকোঁ। মই বিয়ানামৰ ভিডিঅ'ও দিওঁ। মই সকলো প্ৰকাৰৰ ভিডিঅ' দি আছোঁ এতিয়া বৰ্তমান। আপোনালোকে এই ভিডিঅ'সমূহ পাই থাকিব। গতিকে আৰু বেছি বিলম্ব নকৰোঁ মোৰ ভিডিঅ'টো আজি মই ইমানতে সমাপ্ত কৰিলোঁ। পুনৰবাৰ মহালয়াৰ শুভেচ্ছা জনালোঁ আপোনালোকলৈ। সকলো মহালয়াৰ দিনা এই কামখিনি কৰিব পুৱা ৰাস্তাত খোজকাঢ়িব আপোনালোকৰ জীৱন সুখৰ হওক মধুময় হওক। ইমানকৈ কৈ মোৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ধন্যবাদ।